নমস্কাৰ স্বাগতম জনাইছোঁ অসমীয়া ইউটিউব চেনেলটিলৈ আজি মই আপোনালোকক এনেকুৱা এটা ঘৰুৱা বন দৰৱৰ বিষয়ে ক'ম যিটো বন দৰৱ ইমানেই শক্তিশালী যে সাতদিন ব্যৱহাৰ কৰিয়েই যিমানেই পুৰণি নহওক কিয় কেঁচুমূৰীয়াৰ সমস্যা সেয়া একেবাৰে ঠিক কৰি দিয়ে আহকচোন জানো কি বাৰু সেই ঘৰুৱা উপায়টো যিটোক কৰি নেকি আপুনি সেই ভয়ংকৰ বেমাৰটোৰ পৰা নিজকে ভাল কৰিব পাৰিব যিটো দৰৱৰ বিষয়ে আজি মই ক'ম সেইটো খুব সহজতে পোৱা আৰু অতি সহজ আপুনি বিচাৰিলৈ পোৱা এটা বন দৰৱ আহক ভিডিঅ'টিৰ মাজলৈ যাওঁ ভিডিঅ'টি অনুযোগীৰে চাব সম্পূৰ্ণকৈ চাব যাতে যিখিনি কথা মই কৈছোঁ সেইখিনি ভালদৰে বুজি পায় আৰু যেনেকৈ কৈছোঁ তেনেকৈ খায় এই যে কেঁচুমুৰীয়া সমস্যা এই দৰৱটো বনাবলৈ আপোনাক লাগিব কল আচৰিত নহ'ব কিছুমান সৰু সৰু আমি ভাবিব নোৱাৰা আমাৰ কাষতে থকা কিছুমান এনেকুৱা বস্তুৱে এনেকুৱা বেমাৰ ঠিক কৰিব পাৰে যি নেকি আমি কল্পনাই কৰিব নোৱাৰোঁ যেতিয়া দৰৱটোৰ কথা কোৱা হয় তেতিয়া মনলৈ এনেকুৱা ভাৱ আহে এইটোৱে জানো ভাল কৰিব কিন্তু আচৰিত ধৰণেৰে ই বহুত বহুত ডাঙৰ বেমাৰৰ কাল হৈ পৰে সেয়েহে বস্তুটো চাই আপুনি সন্দেহ নকৰিব এই যে কল ইয়াৰ লগত আপুনি দিব লাগিব আৰু এটা বস্তু সেইটো হৈছে কাঠা কাঠা সেই যে মিঠা পাণত কাঠা লগাই দিয়ে যে সেই কাঠা আপুনি অনলাইনত অৰ্ডাৰ কৰি ল'ব পাৰে সেই তামোল পাণৰ দোকানৰ পৰাও আপুনি সংগ্ৰহ কৰিব পাৰে সেই কাঠা লাগিব আপোনাক আৰু কল লাগিব সেই যে কলটো আপুনি দুফাল কৰি ল'ব এটা কল তাত আপুনি কাঠাখিনি যেনেকৈ আমি নিমখ ছটিয়াই লওঁ চব্জিত তেনেকৈ আপুনি কাঠাখিনি সেই দুইফাল কলতে লগাব লগাই কি কৰিব ৰাতি ৰাতি লগালে খাই বৈ উঠি ধুনীয়াকৈ সেইটো ৰাতিটোৰ কাৰণে থৈ দিব তাৰপাছত আপুনি কি কৰিব পুৱা শুই উঠি খালী পেটতে বাকলি গুচাই এই কলটো খাই দিব এনেকৈ আপুনি সাতদিন খাব লাগিব মনত ৰাখিব সাতটা কল সাতদিন এনেদৰে কাঠা লগাই খাব লাগিব সাতদিন কণ্টিনিউ কৰাৰ পিছত আপুনি চাব যেনেকুৱাই পুৰণি আপোনাৰ কেঁচুমূৰীয়া নহওক লাগিলে লেথিনৰ দাৰেদি তেজ যোৱাই নহওক ঘাঁহ লাগি আছে তাৰ পুৰণি দিয়নিয়েই নহওক কিয় সেই সকলো ধৰণৰ কেঁচুমূৰীয়া সমস্যা আপোনাৰ ঠিক হ'ব তাৰোপৰি যদি আপোনাৰ কেঁচুমূৰীয়া হৈয়ে আছে তেতিয়াহ'লে কেইটামান কথা খুব ধ্যান দিব মচলা দিয়া বেছিকৈ তেলত ভজা সোনকালে হজম নোহোৱা তেনেকুৱা ধৰণৰ খাদ্যবস্তুৰ পৰা একদমেই আঁতৰত থাকিব সেউজীয়া শাক পাচলি বেছিকৈ খাব যেনেকৈ চিমলামিৰ্চ পালেং তিঁয়হ আদি এনেধৰণৰ খাদ্য বেছিকৈ খাব সেউজীয়া শাক পাচলিয়ে আমাৰ পাচনতন্ত্ৰ শক্তিশালী কৰে ফাইভাৰ থকা হেতুকে ই আমাৰ শৰীৰৰ বিভিন্ন ৰোগ নিৰাময়তো সহায় কৰে এই যে কেঁচুমূৰীয়া সমস্যা তাৰ কাৰণে আপোনাৰ সেউজীয়া শাক পাচলি খুব প্ৰয়োজন আমাৰ প্ৰকৃতিৰ পৰা উদ্ভৱ হোৱা যিখিনি সেউজীয়া শাক পাচলি সেইখিনি আমাৰ শৰীৰৰ কাৰণে বিভিন্ন ৰোগৰ দৰৱৰ কাম কৰে দৈনন্দিন যিখিনি বস্তু আমি খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰোঁ সেইখিনিয়ে আমাৰ শৰীৰৰ কাৰণে এক মহান ঔষধিৰ কাম কৰে যদি আমি নিয়মিত ৰূপে খাদ্য বস্তুটো ধ্যান দিওঁ তেতিয়াহ'লে এনেকুৱা কিছুমান বেমাৰৰ পৰা আমি নিজে হাত সাৰি থাকিব পাৰোঁ বেমাৰ আমি নিজেই গোটাওঁ যিখিনি আমি আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজন নহয় আমাৰ শৰীৰৰ কাৰণে ভাল নহয় সেইখিনিকে আমি বেছিকৈ খাই ভাল পাওঁ সেইকাৰণে আমাৰ শৰীৰত এনেকুৱা ধৰণৰ সমস্যা হয় মই আশা কৰিছোঁ এই যে কেঁচুমূৰীয়াৰ এই অতি সহজ দৰৱটো এইটো ব্যৱহাৰ কৰি বহুতে মোক কমেণ্টত কৈয়ে আছে এনেকুৱা দৰৱ দিবলৈ মই আশা কৰিছোঁ আপোনালোকে এই দৰৱৰ দ্বাৰাও উপকৃত হ'ব এই চেনেলটিত কেঁচুমূৰীয়াৰ যে কিমান দৰৱ দি থৈছোঁ সীমা সংখ্যা নাই আমাৰ প্ৰতিজোপা গছ প্ৰতিজোপা ভৰিৰ তলত পৰি যোৱা বন এটা এটা মহা ঔষধ অসমীয়া বন দৰৱৰ নাম কৈ শেষ কৰিব নোৱাৰাকৈ বন দৰৱৰ চহকী আমাৰ অসমখন গতিকে সেই যে বন দৰৱবোৰ মোৰ সামগ্ৰ জ্ঞানেৰে লগতে আমাৰ গাঁৱৰ বয়োজ্যেষ্ঠজনে ককা আইতাহঁতে দি অহা দৰৱ যিবোৰে নেকি ভয়ংকৰকৈ ভয়ংকৰ বেমাৰ ভাল কৰে যি ডক্টৰৰ দৰৱে ঠিক কৰিব নোৱাৰে সেই তেনেকুৱা বেমাৰো ভাল কৰিব পৰা যিখিনি আমাৰ বন দৰৱ আগৰে পৰা ককা আইতাহঁতে দি গৈছে সেই বন দৰৱসমূহ আপোনালোকৰ লগত চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে লগতে নামখিনিও জনাওঁ আৰু কোনজোপা কি নামেৰে জনাজাত কোনজোপা দৰৱ আমি কি বেমাৰত কিমান পৰিমাণে ব্যৱহাৰ কৰিম এই সকলোখিনি খৰচী মাৰি জনাই ভিডিঅ' দিওঁ এই চেনেলটিতে যদি সেইখিনি জানিব খোজে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কাষত থকা বেলাইকণো টিপি থ'ব যাতে ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন যায় কেতিয়াবা কেতিয়াবা আমাৰ মানৱ জীৱনলৈ এনেকুৱা কিছুমান পৰিস্থিতি আহে যি নেকি আমাৰ ৰোগ ব্যাধি হ'লে ডক্তৰৰ কাষ চাপিবলৈও অসমৰ্থ নিচিনা হওঁ আপোনাৰ হাতত বহুত ধন থাকিব পাৰে কিন্তু চিকিৎসাৰ অভাৱত আপুনি সমস্যাত ভোগে কষ্টত ভোগে আৰু কেতিয়াবা কেতিয়াবা মৃত্যুমুখতো পৰা দেখিবলৈ পোৱা যায় এনেকুৱা কিছুমান পৰিস্থিতি কেতিয়াবা কেতিয়াবা আমাৰ আহে বৰ্তমানৰ পৰিস্থিতিও ঠিক তেনেকুৱাই অসুখ হ'লেও ডক্তৰৰ ওচৰত যাবলৈ ভয় লাগে গতিকে এই তেনেকুৱা কিছুমান পৰিস্থিতিত আমি এই বনদৰৱসমূহৰ লাভ উঠাব পাৰোঁ আৰু এটা কথা ডক্তৰৰ দৰৱত আপুনি সোনকালে ভাল হয় কিন্তু ছাইড এফেক্ট থাকি যায় তাত প্ৰিজাৰ্ভেটিভৰ কাৰণেই হওক বা বিভিন্ন ধৰণৰ ফাষ্ট আপোনাৰ এক্টিভিটিৰ কাৰণেই হওক বা বিভিন্ন ধৰণৰ বস্তু মিহলোৱা থাকে যি নেকি যদি ফিফটি পাৰ্চেণ্ট আমাৰ শৰীৰৰ কাৰণে ভাল ফিফটি পাৰ্চেণ্ট আমাৰ শৰীৰৰ আন কিছুমান বেয়া কৰে কিন্তু এই যে বন দৰৱসমূহ এইখিনিয়ে আপোনাৰ যি কৰিব ভাল কৰিব হয়তো অকণমান সময় ল'ব আৰু যদি যিটো দৰৱৰ কাৰণে আপুনি বন দৰৱসমূহ খায় সেই বেমাৰ ভাল নহ'লেও বিভিন্ন ধৰণেৰে এই সেউজীয়া উদ্ভিদসমূহে আমাৰ বিভিন্ন প্ৰকাৰৰ লাভ লাভ দিয়ে এটা বেমাৰৰ কাৰণে খাইছে কিন্তু ই হাজাৰটা কাম আমাৰ শৰীৰত কৰে এনেই জানো সেউজীয়া শাক পাচলি প্ৰকৃতিৰ সেউজীয়া গছ বন পাত প্ৰকৃতিৰ অমিত বুলি কয় সেইকাৰণেই কয় গতিকে বেছিকৈ ডক্টৰৰ ওপৰত নিৰ্ভৰ নকৰি বেছিকৈ ডক্টৰৰ দৰৱৰ প্ৰতি আমি হাবিয়াস নকৰি ঘৰতে পোৱা এনেকুৱা কিছুমান দৰৱো যদি আমি ব্যৱহাৰ কৰিবলৈ শিকি থওঁ তেতিয়া জানো আমাৰ লাভ নহ'ব সেয়েহে এই চেনেলটিত মই তাৰে প্ৰয়াস কৰিছোঁ যদি ভাল লাগে আপোনালোকে শ্বেয়াৰো কৰিবচোন চেনেলটি পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি কমেণ্টত লিখিব আপোনালোকে যদি এই দৰৱসমূহ দি যি যিখিনি দৰৱ মই চেনেলত দিছোঁ সেইখিনি ব্যৱহাৰ কৰি উপকৃত হৈছে যদি আপুনি উপকৃত হোৱা বুলি দহজনে কমেণ্ট পঢ়ে তেওঁলোকো মটিভেট হয় আৰু তেওঁলোকেও ঘৰতে এই দৰৱসমূহ ব্যৱহাৰ কৰি লাভাম্বিত হ'ব পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি আজিলৈ আহোঁ নমস্কাৰ